আজি এটা গেমিং পিসি বিল্ড কৰিম 70 to 75K ভিতৰত গেমিং পিসি মোক বহুতে কমেন্ট কৰি আছিল যে এটা গেমিং পিসি ভাল গেমিং পিসি এটা বিল্ড কৰি দেখুৱাও সেই কাৰণে মই আজি এই ভিডিওটোত এটা গেমিং পিসি বিল্ড কৰিম বুলি ভাবিলো তাতে থাকিব এটা কাৰ্ভ মনিটৰ 24 ইঞ্চৰ আৰু এটা গেমিং কেবিনেট কুলাৰ মাষ্টাৰ SMPS i5 9 জেনাৰেশন প্ৰচেছৰ আৰু এখন 1650 গ্ৰাফিক্স কাৰ্ড DDR4GB DDR5 আৰু এখন হল গ্ৰীন নহয় ব্ল্যাক নহয় ব্লু এটো মই কৈ দিম গ্ৰীন ব্ল্যাক ব্লু কি হয় আৰু এখন বহুত ভাল কোৱালিটি মাদাৰবোৰ্ড গিগাবাইটৰ আৰু RAM আপুনি ক্ৰুচিয়াৰ কিংষ্টন হাইপাৰ এনেকুৱা লগাব পাৰে মই এডাটা আনিছো আৰু জিঅন আনিছো আৰু এইখিনি এটা এটাকে মই দেখুৱাও আপোনালোকক কেনেকুৱা কি হয় আৰু ইয়াৰ কথাবোৰ লাহে লাহে কৈ যাও আপোনালোকে ভিডিওটো যদি হেকলকে চাই গুটেখিনি কথা বুজি উঠিব বুলি ভাবিছো আৰু বহুত ভাল ভাল ভিডিও মই কৰি থৈছো এডিটিং কৰিব টাইম নোপোৱা কাৰণ আপোনালোকলে আপলোড কৰিব পৰা নাই আসলে আপোনালোকক আগবঢ়াব পৰা নাই হেবোৰ ভিডিও চাই থাকিব হলে মোৰ চেনেলটো আপোনালোকে কিন্তু সাবস্ক্ৰাইব কৰি ৰাখিব আৰু এই ভিডিওটো হেক কৰাৰ পিছত আপোনালোকে ভাল বেয়া কি পালে কি নাপালে ভালকে কমেন্ট কৰক যাতে বা আপোনাৰ এক্সপেৰিয়েন্সবোৰ শেয়াৰ কৰক যাতে আন দুজন আমাৰ নৰমাল মানুহে আন দুজন গেমাৰ্স ব্ৰেটো এইবোৰ কথা জানি কোড ভাল কি বেয়া তেওঁলোকে সব সাৰ্চ কৰি লব কিন্তু নজনা মানুহে এখিনিয়ে বা বহুত কিজন মানুহে বহুত নজনা মানুহ আছে যি গেমিং পিসি বনাব বিচাৰে তেওঁলোকে সুবিধাৰ্থে আপুনি ধুনিয়াকে লিখি দিব পাৰে কি বেয়া কি ভাল তেতিয়া আন দুজন মানুহে লওঁতে সহায় হয় আসলতে এটো কাৰণে মই ভাবো যে কমেন্টত ধুনিয়াকে লিখি দিব পাৰে আহক ভিডিওটো ষ্টাৰ্ট কৰো এটা এটাকৈ কি লগালে ভাল কি লগালে বেয়া প্ৰথমতে কওঁ যি কিজন মানুহে হেভি পিসি লাগে কিন্তু শো অফ নহয় বা ষ্টাইলিশ নালাগে তেনেকুৱা মানুহে মই আজি লৈ হাটো হল আৰ্টিষ্ট কোম্পানী আৰ্টিষ্ট নলৈ আপুনি কুলাৰ মাষ্টাৰ লব পাৰে এটো 3035 টকাৰ ভিতৰত পাব কিন্তু যদি আপুনি কুলাৰ মাষ্টাৰ লয় বহুত বেছি দাম আছে ইয়াত প্ৰাইস কাট আপুনি কৰিব পাৰে ধুনিয়াকে ইয়াতো সক এটোখন সম্পূৰ্ণ গ্লাস ইয়াত ফেন লগোৱা হু ব্যৱস্থা আছে বেক সাইডে মই আপোনাক খুলি মেলি দেখাম আৰু ওপৰৰ সাইডে কি আছে দেখিছে ইয়াত USB আছে আৰু USB কাৰ্ড ৰিডাৰ পাৱাৰ অফ ইপিনে আছে আৰু এই যোনটো কেবিনেট আছে এই কেবিনেটৰ এই সাইডটো সম্পূৰ্ণ গ্লাস আৰু এইপিনে সম্পূৰ্ণ গ্লাস আৰু ইয়াত যেতিয়া লাইটিং লগাব পাৰে মানে RGB ফেন আৰু RGB লাইটিং লগাব পৰা যায় এটোত তে আপোনাৰ এই বহুত দামী 10000 15000 কেবিনেটৰ নিচিনা এটো হৈ পৰে ইয়াত প্ৰাইস কাট আপুনি কৰিব পাৰে কিন্তু কাৰণ কেলে বহুত কম টকাতে ফেন আপুনি কিনিব পাব লাইটিং থকা তাকো RGB হৈ গল লাইট টু অটোমেটিক লাইটৰ কালাৰবোৰ চেঞ্জ হয় এনেকুৱা ইয়াত লগাই লব পাৰে আপোনালোকৰ ধুনিয়াকে কেবিনেটটো কম দামতে হ'ব এইটো এটা AOC কোম্পানীৰ 24 ইঞ্চ একচুয়ালি 23.6 থাকে একচুয়াল হেৰি হয় স্ক্ৰিনখন সাইজটো কিন্তু কোম্পানীৰ মতে কোম্পানীৰ পেকেটৰ লিখি দিয়ে 24 ইঞ্চৰ এটো এটা বহুত ভাল মনিটৰ 24 ইঞ্চৰ কাৰ্ভ ডিসপ্লে আপোনালোকে মন কৰিছে না অকনমান কাৰ্ভ যদি ইয়াতো কওঁ যদি আপুনি ষ্টাইলিশ নালাগে কাৰ্ভ নলব পাৰে কাৰণ কেলে কাৰ্ভত বহুত বেছি 2-3000 টকা দাম বেছি এইটোৰ দাম এনে আপুনি অফলাইনত কিনলে 12000 অনলাইনত কিনলে 10000 টকাত পাব আৰু এইটো হৈ গল কি হল 65 to 75 হাৰ্টজৰ লৈকে ই ৰিফ্ৰেছ ৰেট পাব তাৰ উপৰিও 250 নিটস আৰু 1080p এখন ফুল HD স্ক্ৰিন আৰু বেক পিনেও সব ধুনিয়াকে ইয়াত এখন ট্ৰে থাকে যিখন লগাই দিয়াৰ পিছত ওয়্যাৰবোৰ আপুনি দেখি নাপায় তাৰ উপৰি তলৰ পিনে এটা জয়ষ্টিক আছে এটোৰ মডেল নাম্বাৰ হৈছে আপোনালোকে যদি লওঁ বুলি ভাবে এনেকুৱা কাৰ্ভ ডিসপ্লে Samsung বা AOC বহুত ধৰণৰ থাকে AOC তো অকমান দাম কমত পোৱা যায় ইয়াৰ মডেল নাম্বাৰটো হৈছে পিছমেন লিখা আছে C24V1H এটো লব পাৰে এটো কিন্তু LED নহয় LCD হে এটো VA পেনেলৰ লগত অহা LCD ডিসপ্লে যোনটো কোৱালিটি কালাৰ কম্বিনেশন বহুতে ভাল IPS নিচিনা কিন্তু নহয় কম দামত যদি ষ্টাইলিশ লাগে লব পাৰে মই ভাবো যদি আপুনি ষ্টাইলিশ নালাগে ফ্ল্যাট তো লব পাৰে এটো কাৰ্ভ নলৈ ফ্ল্যাট লব পাৰে তাত কিন্তু আপুনি কম ৰেটো হ'ব HDMI পাব বা 75 ৰিফ্ৰেছ ৰেটো আপুনি পোৱা কিছুমান মনিটৰ আছে হেবোৰ লৈ লব পাৰে যাক ষ্টাইলিশ লাগে তেওঁটো এটো মজা পাব আৰু চলাই ভিউইং এংগলটো অলপ ভাল হৈ যায় কাৰ্ভ থকা কাৰণে এটো i5 9 জেনাৰেশন এটা প্ৰচেছৰ 6 কোৰ প্ৰচেছৰ খুবই এটা ভাল প্ৰচেছৰ তাৰ লগত সংগতি থকা এটা ইয়াৰ লগত আপুনি শুট কৰা এখন মাদাৰবোৰ্ড যোনখন আপুনি 7000 ৰ এনেকুৱা ধৰণৰ মাদাৰবোৰ্ড পাব কিন্তু এইখনৰ দাম 11-12000 টকা আৰু ইয়াৰটো 14-15000 টকা লগে যায় অফলাইনত অনলাইনত 13000-12000 টকাত এটো আপুনি
i5 9 জেনেৰেশ্যন পাব আৰু এই মাদাৰবোৰ্ডখনটো আপুনি 12,000 মান টকা বা অনলাইনত কিনিলে 11,000 টকা মই এপ্ৰক্স ৰেটবোৰ কৈছোঁ সঠিককৈ ৰেট ক'ব দিগদাৰ কাৰণ কেলে অফলাইনত ক'ৰ পৰা আনিছে কেনেকৈ আনিছে কি কণ্ডিশ্যনত আনিছে আৰু কোন ঠাইত আনিছে এইবোৰ চাই মেলি অফলাইনত বহুত মানে একেটা প্ৰাইজৰ ৰেটবোৰ বহুত বেলেগ হয় সেইকাৰণে অনলাইনত কিন্তু অকণমান বেলেগ 2-3টা ৱেবছাইটৰ বাহিৰে অনলাইনত আপুনি প্ৰায়বোৰতে ৰেট সমান সেম দেখিব পোৱা যায় মেইনলি ফ্লিপকাৰ্ট এমাজনৰ প্ৰায় সেম দেখিব পায় এখন 10,000 11,000 পাব আৰু যদি আপুনি কেতিয়াবা সেল দি থাকে অফাৰ দি থাকে তেতিয়া আৰু অলপ কমত পাব ৰেট একদম সঠিককৈ মই ক'ব নোৱাৰোঁ কাৰণ কেলে সবতে ৰেটবোৰ উল্টা হৈ থাকে এপ্ৰক্স 70 বা 75 কেত আপুনি এই মই যিখিনি বস্তু দেখালোঁ এইবোৰ গোটেইখিনি বস্তু আপুনি পাই যাব আৰু এখন গ্ৰাফিক্স কাৰ্ড গ্ৰাফিক্স জিপিউটোতো আপুনি যদি এটা কম দামত বা হেভি মেচিন ষ্টাইলিছ নালাগে তেনেহ'লে বা মেইনলি গেমিঙৰ কাৰণে ল'ব বিচাৰে তেনেহ'লে এইখনত ইনভেষ্ট কৰিব এইখন মই আনিছোঁ কালাৰফুল আপুনি গিগাবাইট ল'লেতো বহুতেই ভাল অলপমান দাম বেছি আৰু এইখন মই আনিছোঁ 1650 নতুন টেকন'লজি বা নতুন যিবোৰ গেম খেলিব বিচাৰে তেনেহ'লে এইখন 4GB VRAM থকা 1650 এখন নতুন টেকন'লজিৰ গ্ৰাফিক্স কাৰ্ড য'ত আপুনি ভাল গেম 1080pত খেলিব পাৰিব 6 FPSত খেলিব পাৰিব এতিয়া নতুনকৈ কিন্তু 1650 ছুপাৰ বুলি এখন ওলাইছে সেইখন ইয়াতকৈ অলপ ভাল কিন্তু আপুনি যদি পইচাটো অকণমান কম হয় তেনেহ'লে এইটোও লৈ ল'ব পাৰে মাদাৰবোৰ্ডটোতো আপুনি ইয়াত 16GB লৈকে ৰেম লগাব পাৰিব তাৰ উপৰিও M.2 স্লট আছে য'ত আপুনি ধুনীয়াকৈ সৰু যোনখন SSD আছে সেইখন লগাব পাৰিব তাৰ উপৰিও ইয়াত 8GB লাইটিং ব্যৱস্থা আছে বহুতখিনিয়ে সুবিধা আছে ইয়াত DDR4 RAM দৰকাৰ হয় 16GB 32GB লৈকে আৰামছে লগাব পাৰিব এইখনৰ ৰেটটো মই ক'লোৱে আৰু কি আছে কি নাই ৱাইফাই ব্লুটুথ এনেকুৱা ধৰণৰ আনেবল আছে ইয়াত ৱাইফাই ইনবিল্ট ৱাইফাই আছে এইখনত আৰু যদি এইবোৰ বস্তু ডেডিকেটেড ভিডিঅ' মই এটা বনাম সেইবোৰ আপোনালোকে পিছলৈ চাই থ'ব পাৰিব ছাবস্ক্ৰাইবটো কৰি থ'ব এতিয়া আহোঁ SMPS SSD হাৰ্ড ডিস্ক এনেকুৱা ধৰণৰ কথাবোৰলৈ এইটো হাৰ্ড ডিস্ক কিন্তু এইটো হৈ গ'ল SSD এইটো নৰ্মেল ষ্ট'ৰেজৰ কাৰণে ল'ব পাৰে যদি আপোনাৰ পইচা আছে তেনেহ'লে 1TB 2TB লগাই লওক SSD কিন্তু যদি হেভি হ'লেও কম টকাত ল'ব বিচাৰে তেনেহ'লে এখন ষ্ট'ৰেজৰ কাৰণে হাৰ্ড ডিস্ক লগাই ল'ব পাৰে এনেকুৱা ধৰণৰ এখন হাৰ্ড ডিস্ক থাকে ইমান গধুৰ আৰু পাৱাৰ কনজাম্পশ্যন বহুত বেছি কিন্তু SSD একেবাৰে পোৱালি বস্তু য'ত আপুনি পাৱাৰ কনজিউম বহুত কম কৰে বহুত স্পীড এইটো হৈ গ'ল 450 ৱাটৰ এটা কুলাৰ মাষ্টাৰ SMPS এইটোৰ দাম 3,035 টকা হয় ইয়াত MRP লিখা আছে 3,899 টকা যদিও আপুনি 3,000 টকাত আপুনি পাব এইটো SMPS কি হয় বহুত ভাল 3 বছৰ ৱাৰেণ্টি এনেকুৱা ধৰণৰ SMPS লগাব যোনটোৱে প্ৰপাৰ কাম কৰে কাৰণ কেলে ইয়াক যোনটো কাৰেণ্ট ছাপ্লাই কৰিব ছাপ্লাই দিব হাৰ্ড ডিস্ক ছাপ্লাই দিব আপোনাৰ যদি এখন হাৰ্ড ডিস্ক এখন SSD হয় 450 ৱাটৰ এটা কুলাৰ মাষ্টাৰ মই ভাবোঁ যে কুলাৰ মাষ্টাৰ SMPS লগাব গেমিঙৰ কাৰণে বহুত ধৰণৰ এনেকুৱা ধৰণৰ গেমিং SMPS আপুনি 1,500 টকাৰ পৰা ষ্টাৰ্ট নলগাব প্ৰপাৰ ভাল ধৰণে ছাপ্লাই দিবৰ কাৰণে কাৰণ কেলে এখন হাৰ্ড ডিস্ক লগালে আপুনি গেমিঙৰ কাৰণে খেলক বা ষ্ট'ৰেজৰ কাৰণে এখন হাৰ্ড ডিস্ক লগালে ইয়াক ছাপ্লাই দিলে যদি দুখন আৰু লগাই দিয়ে তাহলে ছাপ্লাই দিব লাগিব হাৰ্ড ডিস্কবোৰ তেনেহ'লে আৰু যদি গ্ৰাফিক্স কাৰ্ডখন বহুত হেভি হয় তাহলে ছাপ্লাই দিব লাগিব যিমান গ্ৰাফিক্স হেভি হয় বহুত পাৱাৰ কনজিউম কৰে কিছুমান নিউ টেকন'লজি ওলাইছে যিবোৰ পাৱাৰ কনজাম্পশ্যন অলপ কম থাকে যদিও কিছুমানটো বহুত বেছি কৰে পাৱাৰ লয় সেইকাৰণে মই ভাবোঁ যে SMPSটো ভাল লগাব পাৰিলেতো 500 ৱাটৰ বা 550 ৱাটৰ এটা লগাই ল'ব তাহলে 3 বছৰটো ৱাৰেণ্টি আছে 5 বছৰলৈকে আৰামছে যাব আপুনি টেনশ্যন ল'ব দৰকাৰ নাই আৰু SSD মই আপোনাক কৈছোৱে যে এখন WD ব্লু আপুনি WD ব্লেক লগাব পাৰে সবতছে দামী এখন বহুত বেছি দাম এইখনৰ দাম আপোনাৰ MRP লিখা আছে 5,700 আপুনি অফলাইনত কিনিলে 5,500 বা অনলাইনত কিনিলে বহুতেই কম হৈ যায় SSD WD ব্লু লৈ ল'ব ব্লেকটো অভাৰ দাম হৈ যায় যদি WD গ্ৰীনো লগাব পাৰে গ্ৰীনখনো ইয়াতকৈ কম দাম গ্ৰীনখন লগোৱাতকৈ আপুনি মই ভাবোঁ যে ব্লুখন ল'ব অলপ স্পীডটো বেছি পাব আৰু যদি আপোনাৰ পইচাৰ সুবিধা হয় তেনেহ'লে M.2 যোনটো স্লটত লগাব পাৰি NVMe SSD এখন ৰেমৰ সমান সেইখন লগাব বহুত ভাল এখন হাৰ্ড ডিস্ক হ'লে হাৰ্ড ডিস্ক আপুনি 1TB বা 2TB এখন লগাই ল'ব যিমান আপোনাৰ ষ্ট'ৰেজ দৰকাৰ তেনেকৈ ধৰণে আৰু এইবোৰ হৈ গ'ল ৰেম
ৰেম আপুনি ক্ৰুচিয়াৰ বা আন ধৰণৰ মোৰ ভাল লাগে অকণমান জিঅন কিংষ্টন হাইপাৰ ফিউৰি এনেকুৱা ধৰণৰ কিছুমান থাকে মই এনেই জিঅনৰ আনিছোঁ আৰু এখন ডাটা কোম্পানীৰ অকণমান ৰেট কম থাকে এনেকুৱা ধৰণৰ ৰেমো আপুনি লগাই ল'ব পাৰিব মই এইখন যিখন মাদাৰবোৰ্ড দেখাইছোঁ এইখনত আপুনি জিঅন বা এনেকুৱা ধৰণৰ যিকোনো কোম্পানীৰ লগাব পাৰে আপুনি যদি কিংষ্টন হাইপাৰ লগাব পাৰে বহুতে ভাল বা জিঅনো লগাব পাৰে ক্ৰুচিয়াৰ এনেকুৱা ধৰণৰ ট্ৰানচেণ্ড বহুতখিনি ৰেম আছে এইখন ইয়াত DDR4 হে ৰেম কিনিব অনলাইনত যদি কিনে DDR5 নিকিনিব ইয়াত DDR4 ছাপোৰ্ট কৰে আৰু এই মাদাৰবোৰ্ডখনত লগাবৰ কাৰণে GTX 1650 ওপৰতো ল'ব পাৰে কিন্তু যদি বহুত বেছি গেমিং নকৰে বা গেম খেলে যদিও এইখনতো সবেই গেম চলি যাব 4GB DDR5 লাগিব দেই ফ্ৰেণ্ডছ মন কৰিব এইটো DDR5 গ্ৰাফিক্স কাৰ্ড লাগিব আৰু এইটোতো মজা বস্তু i5 9 জেনেৰেশ্যন প্ৰচেছৰ i7 ল'ব গ'লে আৰু টকা খৰচা হয় i5ত ন' ডাউট একদম ধুনীয়াকৈ ফটাফটি গেম চলিব SSD লগাব এইখিনিকে আপুনি যদি লগাই লয় 70 বা আমাৰ ইয়াত বিশেষকৈ 70 to 75K হৈ যায় লগভগ অফলাইন মানত ল'লে অনলাইনত অলপ দাম কম পৰিব আৰু যদি কিছুমান বিগ চেল যেতিয়া দি থাকে অফাৰ তেতিয়া বহুতখিনি কম পৰিব পাৰে ৰেটটো একদম সঠিককৈ ক'ব নোৱাৰোঁ কিন্তু 75K ভিতৰত আমাৰ ইয়াৰ বজাৰৰ ভিতৰত আপুনি এইখিনি ধুনীয়াকৈ পাব এইটো কেবিনেটৰ লগত যদি আপুনি লগাই লয় আৰু এইটো মনিটৰ আৰু এইখিনি বস্তু গোটেইখিনি যদি আপুনি লগাই লয় আপোনাৰ কম্পিউটাৰটো হৈ পৰিব আকৰ্ষণীয় দেখিবৰ কাৰণে আৰু চলিবৰ কাৰণে হেভি যি কি গেম নচলাই চবেই চলিব আৰ্কিটেক্টৰ ষ্টুডেণ্টেও আপুনি ইয়াত ধুনীয়াকৈ তেওঁলোকৰ ছফ্টৱেৰ ৰান কৰিব পাৰিব হেভি ছফ্টৱেৰ ৰান কৰিব পাৰিব যোনে এডিটিং কৰে 60 FPS এডিটিং কৰে 4K ৰেম লগাই ল'ব 16GB লৈকে M.2 স্লটত লগা NVMe SSD লগাই ল'ব আৰু i5 আছে 9 জেনেৰেশ্যন 60 FPS 4K এডিটিং কৰিব পাৰিব আৰু গেমিঙৰ ক্ষেত্ৰতো PUBG হাই লেভেল ছেটিংছত আপুনি গ্ৰাফিক্স ছেটিংছত খেলিব পাৰিব তেনেহ'লে ফ্ৰেণ্ডছ আজিলৈ আহিছোঁ এনেকুৱা ধৰণৰ ভাল ভিডিঅ' চাই থাকিব হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আজি মই i5ৰ ভিডিঅ' আনিলোঁ কাইলৈ মই i3 গেমিং PC কি লগাব তেনেকুৱা ধৰণৰ এটা ভিডিঅ' বনাম এইবোৰ ভিডিঅ' অহাৰ আগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আজিলৈ আহিছোঁ পুনৰ এটা গেমিং PC অনাৰ আশাৰে ছাবস্ক্ৰাইবটো একদম মেইন কৰি থ'ব কিন্তু আজিলৈ আহিছোঁ থেংক ইউ বাই বাই জয় অসম